নমস্কাৰ ষ্টুডিঅত মই অংশুমান গোস্বামী দেহত অনুষ্ঠিত হোৱা পঞ্চম পৰ্যায়ৰ লোকসভা নিৰ্বাচনত ভয়ংকৰ ঘটনা সংঘটিত হৈছে দুটা দলৰ সমৰ্থকৰ মাজত সৃষ্টি হৈছে উত্তপ্ত পৰিস্থিতিৰ আৰু এই পৰিস্থিতিৰ ফলত গুলি চালনাত এগৰাকী লোকে মৃত্যু কাকুৱাই লৈছে আৰু তাৰ পিছতে হাহাকাৰ লাগিছে ভোট কেন্দ্ৰত এই মুহূৰ্তত জনাইছো পঞ্চম পৰ্যায়ৰ নিৰ্বাচনৰ ভোটদানৰ পিছতে ভয়ংকৰ সংঘাত সংঘটিত হৈছে দেহত ভোট কেন্দ্ৰতে দুটা দলৰ সমৰ্থকৰ মাজত প্ৰচণ্ড মাৰপিটৰ ঘটনা সংঘটিত হৈছে আৰু মাৰপিটৰ ঘটনাই গুলি চালনাৰ ৰূপ লৈছে আৰু গুলি চালনাত এজন লোকে মৃত্যু কাকুৱাই লৈছে আৰু দুজনৰ অৱস্থা সংকটজনক বুলি জানিব পৰা গৈছে বিহাৰৰ সাৰণ সমষ্টিৰ এটা ভোট কেন্দ্ৰত সংঘাত সৃষ্টি হৈছে কালিৰ দিনটোত কালি অনুষ্ঠিত হৈছিল পঞ্চম পৰ্যায়ৰ লোকসভা নিৰ্বাচন আৰু এই নিৰ্বাচনতেই ভাৰতীয় জনতা পাৰ্টি আৰু ৰাষ্ট্ৰীয় জনতা দলৰ সমৰ্থকৰ মাজত এটা ভোট কেন্দ্ৰত সৃষ্টি হয় তীব্ৰ মাৰপিট প্ৰচণ্ড হতাহত ঘটনাৰ বাবে সমগ্ৰ অঞ্চলত 48 ঘণ্টাৰ বাবে বিদ্যুৎ ক্ষমা কৰিব ইণ্টাৰনেট কৰ্তন কৰা হৈছে আৰ জে ডিৰ পাৰ্টীৰ সৈতে দুৰ্ব্যৱহাৰ কৰাৰ অভিযোগ উত্থাপন হৈছিল আৰু এই অভিযোগৰ পিছতেই আৰ জে ডিৰ প্ৰাৰ্থী ৰোহিণী আচাৰ্যই ভোটৰ মাজতেই কেন্দ্ৰলৈ গৈছিল আৰু তাৰ বাবে এই পৰিৱেশৰ সূচনা হয় এই ঘটনাৰ পিছতে বিজেপিৰ সমৰ্থকে বাধা প্ৰদান কৰিছিল আৰ জে ডিৰ নেতাগৰাকী দেহত কালিৰ দিনটোত অনুষ্ঠিত হৈছিল পঞ্চম পৰ্যায়ৰ নিৰ্বাচন আৰু বিহাৰৰ সাৰণ সমষ্টিৰ এটা ভোট কেন্দ্ৰত এক অঘটন সংঘটিত হৈছে আৰ জে ডিৰ নেতা এটা ভোট কেন্দ্ৰলৈ গৈছিল আৰু সেই কাৰ্যক বাধা দিছিল সেই ভোট কেন্দ্ৰটোত থকা ভাৰতীয় জনতা পাৰ্টীৰ সমৰ্থকে আৰ জে ডিৰ প্ৰাৰ্থী ৰোহিণী আচাৰ্যই ভোট কেন্দ্ৰলৈ যোৱাৰ বাবে বাধা প্ৰদান কৰিছিল বিজেপি সমৰ্থকে আৰু এই ঘটনাক কেন্দ্ৰ কৰি বিজেপি আৰু আৰ জে ডিৰ মাজত তীব্ৰ চাঞ্চল্য তীব্ৰ হতাহতি এক অপ্ৰীতিকৰ পৰিস্থিতিৰ সূচনা হয় আৰু এই ঘটনাই গুলি চালনাৰ ৰূপ লয় এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে ভোট কেন্দ্ৰৰ মাজতে ভোটগ্ৰহণ কেন্দ্ৰৰ ভিতৰত আৰু তাৰ পিছতে এই ঘটনাৰ পিছতে এগৰাকী লোকে মৃত্যু কাকুৱাই ল'ব লগা হয় দুজনৰ অৱস্থা সংকটজনক তেওঁলোকক চিকিৎসা প্ৰদান কৰি থকা হৈছে কেইবাজনো কম বেছি পৰিমাণে আঘাতপ্ৰাপ্ত হৈছে আৰু এই ঘটনাৰ পিছতে 48 ঘণ্টাৰ বাবে সমগ্ৰ অঞ্চলত পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে ইণ্টাৰনেট কৰ্তন কৰিবলৈ বাধ্য হয় প্ৰশাসন আমি এই মুহূৰ্তত দৃশ্যাংশ আগবঢ়াইছোঁ এয়া হৈছে বিহাৰৰ সাৰণ সমষ্টিৰ দৃশ্য বিহাৰৰ সাৰণ লোকসভা সমষ্টিত এনেদৰেই কালিৰ দিনটোত এক ভোটগ্ৰহণ কেন্দ্ৰলৈ গৈছিল আৰ জে ডিৰ প্ৰাৰ্থী ৰোহিণী আচাৰ্য আৰু ৰোহিণী আচাৰ্যই ভোট কেন্দ্ৰলৈ গৈ তেখেতে বুজ লোৱাৰ চেষ্টা কৰিছিল কিন্তু এই ঘটনা সহজভাৱে ল'ব পৰা নাছিল বিজেপিৰ সমৰ্থকসকলে কিয়নো বিৰোধী দল বা বিপৰীত দলৰ কোনো এজন প্ৰাৰ্থীয়ে কোনো এক ভোট কেন্দ্ৰত গৈ কোনো ধৰণৰ প্ৰচাৰ চলাব নোৱাৰে বা তেনেধৰণৰ কোনো কাৰ্য কৰিব নোৱাৰে আৰু এনেধৰণৰ ঘটনা পোহৰলৈ অহাৰ পিছতেই এইসকল বিজেপি সমৰ্থক এক প্ৰকাৰ উত্তেজিত হৈ পৰিছিল আৰু উত্তেজিত বিজেপি সমৰ্থক আৰু আৰ জে ডি সমৰ্থকৰ মাজত তীব্ৰ বাক বিতণ্ডাৰ পিছত ভয়ংকৰ পৰিস্থিতি মাৰপিটৰ দৰে ঘটনা সংঘটিত হৈছিল হতাহতিৰ সৃষ্টি হৈছিল গুলি চালনাৰ দৰে ঘটনা সংঘটিত হৈছিল আৰু যি ঘটনাত এজন লোকে মৃত্যুক আঁকোৱালি ল'ব লগা হয় দুজনৰ অৱস্থা সংকটজনক কম বেছি পৰিমাণে বহু লোক আঘাতপ্ৰাপ্ত হৈছে আৰু এই ঘটনাৰ পিছতে হস্তম হৈ পৰিছে প্ৰশাসন প্ৰশাসনৰ তৰফৰ পৰা কটকটীয়া নিৰাপত্তা বেষ্টনীৰে এতিয়া সমগ্ৰ অঞ্চলত ঘেৰি ৰখা হৈছে 48 ঘণ্টাৰ বাবে বিদ্যুৎ কৰ্তন কৰা হৈছে যাতে কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতি সূচনা নহয় আমি দৃশ্যাংশ আগবঢ়াইছোঁ ইণ্টাৰনেট কৰ্তন কৰা হৈছে ক্ষমা কৰিব ইণ্টাৰনেট কৰ্তন কৰা হৈছে আৰু ইণ্টাৰনেট কৰ্তনৰ জৰিয়তে যাতে কোনো ধৰণৰ বাৰ্তা কোনো ধৰণৰ কথা বতৰা যাতে সেই অঞ্চলত প্ৰচলন নহয় আৰু যাৰ জৰিয়তে এনে ঘটনাই আগন্তুক সময়ত ভয়াৱহ পৰিস্থিতিৰ ৰূপ ল'ব পাৰে আৰু তাৰ বাবে প্ৰশাসনৰ তৰফৰ পৰা সমগ্ৰ অঞ্চলত 48 ঘণ্টাৰ বাবে ইণ্টাৰনেট কৰ্তন কৰা হৈছে আৰু বৰ্তমান অৱস্থাত এক চেপা উত্তেজনাই বিৰাজ কৰিছে বিহাৰৰ সাৰণ লোকসভা সমষ্টিত কালিৰ দিনটোত গুলীচালনাৰ দৰে ঘটনা সংঘটিত হ'ল এজনে মৃত্যু কাকুৱাই ল'লে আৰু তাৰপিছতে কেইবাজনো লোক বৰ্তমান অৱস্থাত হস্পিটেলত জীৱন মৃত্যুৰে যুঁজিছে দুজন যিহেতু সংকটজনক বহুকেইজন কম বেছি পৰিমাণে আঘাতপ্ৰাপ্ত হৈছে ইণ্টাৰনেট কৰ্তন কৰা হৈছে পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে ভুল বাৰ্তা বা বিভিন্ন ধৰণৰ কথা বতৰাৰ মাজেৰে যাতে মানুহৰ মাজত কোনো ধৰণৰ উৰা বাতৰি বা এনেধৰণৰ ঘটনা বা এনেধৰণৰ খবৰ যাতে বিয়পি নপৰে তাৰ বাবে ইণ্টাৰনেট কৰ্তনৰ দৰে বিশেষ ব্যৱস্থা গ্ৰহণ কৰিছে প্ৰশাসনে আৰু বৰ্তমানেও চেপা উত্তেজনা বিৰাজ কৰা পৰিলক্ষিত হৈছে অঞ্চলটোত দৃশ্যাংশ আগবঢ়াইছোঁ এনেদৰে সষ্টম হৈ পৰিছে বৰ্তমান প্ৰশাসন নিৰাপত্তাৰক্ষী অৰ্ধসামৰিক বাহিনীক নিয়োগ কৰা হৈছে পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে আৰ জে ডিৰ
প্রার্থী রোহিণী আচার্য অতর্কিতে এক ভোট কেন্দ্র প্রবেশ করাক লৈ খুব ব্যক্ত করা পরিলক্ষিত হয়েছিল বিজেপি সমর্থক আর বিজেপি সমর্থকে উত্তেজিত হয়ে উত্তপ্ত পরিস্থিতির সৃষ্টি করেছিল আর তারপর দুটা দলের সমর্থকের মাজত সৃষ্টি হওয়া হতাহতিয়ে যেধরনের রূপ ললে আর এই রূপ ললে গুলিচালনার দরে ভয়ঙ্কর ঘটনা সংঘটিত হল আর এই ঘটনার পিছতে এটা বিহারের সারণ সমষ্টিত এক অভাবনীয় পরিবেশ, কেন ইন্টারনেট কর্তন করা হয়েছে 48 ঘন্টার বাবে, যে পরিবেশক লৈ এটা আতঙ্কিত হয়ে পড়েছে স্থানীয় রাইজ।